ও হেৰা শুনিছানে ও এ মোৰ মনি বেগটো ক'ত থলানো এ তাতে আছে চকচোন এই মানুহজনীয়ে বহুত ভয় দি বস্তু মানে এ ৰ'ব ইয়াত আছে এইটোও পাৰ্চ আপোনাৰ দিয়া দিয়া লওক দিয়াচোন দিয়া এ মোক মানে 2 টকামান লাগিছিলে কেলে এ অকমান পাৰ নাপাওঁ কি কৰিবলৈ ভালে যায় অকমান মেনিকিউৰ কৰাম বুলি ভাবিছিলোঁ কিহৰনো সেইটো এই মেনিকিউৰ হাতবোৰ দেখিছা কেনেকুৱা ফপৰা হৈছে দেখিছা চাওঁ এইবোৰ হাতবোৰ এনেকুৱা আমাৰখন দেখিছা নাই এই মুখখন বেছি ফপৰা হৈছে দেখিছা নাই কাঁহী বাতি ধুই ধুই একদম ফপৰা হৈ গৈছে মই যাম বুলি তুমি কাম এটা কৰা নহ'লে তুমি কাম এটা কৰা কেলে আমাৰ জিমনিয়ে দেখোন তাই শিকি আছিলে ন তাই দেখোন উগচি ঠিকা নাই জানো পাৰিব চাগে তাই সুধি চোৱাচোন তাকে সুধো নি অঁ পইচা বচাইছে হ'লেওতো কামটো হ'বতো তাইতো প্ৰেক্টিছো কৰিলে অঁ তাকে সুধো নি অঁ নহ'লে কেনে দিব লাগিব হ'ব অ জিমন অ চাই পেলা হা মাতিছিলে নি অ তুমি মেনিকিউৰ এক্সাম দিছিলা নহয় মোক কৰি দিবা অ ঠিক আছে কৰি দিম মই কাপোৰকেইটা সলাই লওঁ দেই ভিডিঅ' বনাব পটককৈ কাপোৰকেইটা সলাই লওঁ প্ৰেক্টিছ হৈ যাব
সেয়াই নি কৰিলোঁ চাওঁ বৰ সুন্দৰ দেই মনকো জিলিকি গৈছে নেচাৰেল কালাৰ লগত এইটো নেচাৰেল কালাৰ বুলি কয় অঁ চাহকাপ খাবা নি বাৰু মেনিকিউৰ পালোঁ নহয় এই কেইদিনমানলৈ মই বনাওঁ খাবা এইবোৰক মানে আপুনি কিন্তু চাহ বনাব জানে দেই কিনো মুখ ফুলাই বহি আছে কিবা এটা কওক কিনো ক'ম ক'বলৈ একদম মনেই যোৱা নাই কেলে মোক কিবা জ্বৰহে উঠে ক'বলৈ অঁ কি হ'ল এই তেনেকুৱাও নহয় অঁ এই আগৰ যে ভিডিঅ'টো যে দিছিলোঁ এই ভিউৱাৰ্ছসকলক কিছুমান সংখ্যক লোকে মানে ভিডিঅ'টো কাটি কাটি চায় অকণমান সময় চাবলৈও ধৈৰ্য নাই হে তাকে দেই এই পিছে আপোনালোকৰ ওপৰত পিছে মোক বিশ্বাস আছে আৰু হেৰি কি কয় ভিডিঅ'টো গোটেইটো চাব দেই হেৰি কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আকৌ দেই হেৰি কৰিবলৈ কোৱা আকৌ লাইক কৰিবলৈ অঁ লাইক আৰু সেইটো কি কৰি দিয়ে যে এই ইফালে ইফালে পঠিয়াই দিয়ে যে শ্বেয়াৰ আকৌ অঁ শ্বেয়াৰ কৰি দিব দেই অঁ শ্বেয়াৰ কৰি দিব অঁ নহ'লে কোনে চাব অঁ সেইটোও হয় দেই আজিলৈ আহোঁ বাই বাই Bye অঁ bye. দিওঁ আকৌ বাই